नमस्कार मोर चेनेल ले आपनालोक सकलोके स्वागतम जनाइसु गरम दिनत आमी खाय थका पासली बिलाकर भितर दुबित पासली पानी तियाय खाले किसमान विशेष औषधि गुण पोआ जाय आरो किसमान विशेष बेमार अति सहजते उपशम होय एई दुबित पासलीर नाम होइसे भेंडी आरो कुंडली आजिर भिडिओत भेंडी आरो कुंडलीर किसमान विशेष औषधि गुणर कथा आपनालोकक जनाम जेबुर जानिले आपनालोके बहुतो रोगर परा हात हारि थाकिबो पारिबो आरो भेंडी आरो कुंडलीर कि अपकारी गुण आसे हेखिनु आपनालोकक जनाबोले चेष्टा करिम जाते आपनालोक सकलो हेल्दी होइ थाके प्रथमते हे कारणे जानु आहक भेंडीर किसमान चमत्कारी औषधि गुणर कथा বিভিন্ন গবেষণার পৰা গম পোৱা গৈছে যে নিয়মীয়াকৈ ভেন্দি খাই থাকিলে ভেন্দিত থকা বিভিন্ন ধৰণৰ এন্টিঅক্সিডেন্টে আমাক ডায়াবেটিছ হার্ট ডিজিজ আদিৰ দৰে ক্ৰনিক বেমাৰৰ পৰা বচাই ৰাখে আসলতে এন্টিঅক্সিডেন্টযুক্ত খাদ্যসমূহ খাই থাকিলে এইবিলাকে আমাৰ শৰীৰটোক ফ্ৰী ৰেডিকেল নামৰ অপকাৰী বস্তুটোৰ ক্ষতিকাৰক প্ৰভাৱৰ পৰা বচাই ৰাখে ডায়াবেটিছ আৰু হার্ট ডিজিজ এনেকুৱা ফ্ৰী ৰেডিকেলৰ ক্ষতিকাৰক প্ৰভাৱৰ কাৰণে হোৱা দেখা যায় সেইকাৰণে আমি ভেন্দিৰ দৰে নেচাইল খাদ্যসমূহ খাব লাগে যিয়ে আমাক নেচাইলি এনেকুৱা বেমাৰবিলাকৰ পৰা প্ৰটেকশ্যন দিয়ে গৰ্ভৱতী মহিলাসকলৰ কাৰণেও ভেন্দি হৈছে এবিধ পুষ্টিকৰ খাদ্য কাৰণ ভেন্দিত আছে ফলিক এচিড যিয়ে গৰ্ভস্থ শিশুৰ বিকাশতো সহায় কৰে তদুপৰি ভেন্দিত কিছুমান প্ৰয়োজনীয় ভিটামিন খনিজ আৰু এণ্টিঅক্সিডেণ্ট আছে যিয়ে গৰ্ভৱতী মহিলাসকলৰ স্বাস্থ্য ৰক্ষাতো সহায় কৰে ভেন্দিত আঁহ বা ডায়েটৰী ফাইবাৰ আছে যিয়ে আমাৰ পেটটো চাফা কৰি ৰাখে সেইকাৰণে যিসকলৰ কনষ্টিপেশ্যন আছে আৰু যিসকলৰ পাইলছৰ সমস্যা আছে তেওঁলোকে নিয়মীয়াকৈ ভেন্দি খালে তেওঁলোকৰ সমস্যাবিলাক যথেষ্টখিনি উপশম হৈ থাকে আৰু ভেন্দিয়ে আমাৰ লিভাৰ ফাংচন ভাল কৰে ভেন্দি খালে আমাৰ বোন বা হাড়ৰ গঠনো মজবুত হয় ভেন্দি তিয়াই ৰখা পানী খালে কিছুমান বিশেষ উপকাৰিতা পোৱা যায় আৰু কিছুমান বিশেষ বেমাৰ ভাল হয় তাৰ ভিতৰত প্ৰথম বেমাৰটো হৈছে ডায়েবেটিছ আজিকালি প্ৰতিটো পৰিয়ালতে এজন বা দুজন ডায়েবেটিছ ৰোগী থাকে ভেন্দি তিয়াই ৰখা পানী খালে ডায়েবেটিছ ৰোগী ব্লাড চুগাৰটো নিয়ন্ত্ৰণত আহে বুলি বিভিন্ন গৱেষণাৰ পৰা গম পোৱা গৈছে এতিয়া কথা হৈছে যে ভেন্দি তিয়াই ৰখা পানীখিনি ডায়েবেটিছ ৰোগীয়ে কিদৰে খাব লাগে ইয়াৰ বাবে তিনিটা বা চাৰিটা ভেন্দি দীঘলীয়াকৈ কাটি লওক আৰু এগিলাচ পানীত এৰাতি তিয়াই ৰাখক ৰাতিপুৱা চেকনিৰে চেকি লৈ সেই পানীখিনি খালী পেটতে খাই দিয়ক আৰু এঘণ্টামানৰ পিছতহে ব্ৰেকফাষ্ট গ্ৰহণ কৰক এইদৰে 10 দিন বা 15 দিনমান কৰাৰ পিছত ব্লাড চুগাৰটো এবাৰ টেষ্ট কৰাই লওক কাৰণ সকলোৰে ক্ষেত্ৰত একেটা ৰিজাল্ট পোৱা নাযাবও পাৰে কিছুমানৰ ক্ষেত্ৰত এইটোৱে একেবাৰতে ব্লাড চুগাৰটো হয়তো কমাই নিয়ন্ত্ৰণত আনিব পাৰে কিছুমানৰ ক্ষেত্ৰত হয়তো ব্লাড চুগাৰটো নিয়ন্ত্ৰণত নাহিবও পাৰে তেতিয়া আপোনালোকে মাজে সময়ে মেথিগুটি খাই থাকিব তিতাকেৰেলা খাই দিব নিমপাত খাই থাকিব এনেকুৱা কিছুমান ঘৰুৱা দিহা ব্যৱহাৰ কৰি থাকিব তেতিয়া লগতে এই দিহাটো ব্যৱহাৰ কৰিলে আপোনালোকৰ ব্লাড চুগাৰটো নিশ্চয় অতি সোনকালে নিয়ন্ত্ৰণত আহিব সেইকাৰণে ব্লাড চুগাৰটো মাজে সময়ে জোখাই থকাটো আটাইতকৈ প্ৰয়োজনীয় কথা যিসকল মহিলাৰ মাহেকীয়া অনিয়মীয়া হয় বা যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত ৰক্তচাপ বেছি হয় তেওঁলোকে ভেন্দি তিওৱা পানী খালে কেতিয়াবা যথেষ্টখিনি সুফল পায় ইয়াৰ বাবে ৰাতিপুৱা খালী পেটত ভেন্দি তিওৱা পানী গিলাচ খালে বেছি ভাল হয় কিন্তু সকলোকে নেমানিব পাৰে সেইকাৰণে ব্ৰেকফাষ্ট খোৱাৰ আধা ঘণ্টা বা 45 মিনিটমানৰ আগত ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে নাইবা ব্ৰেকফাষ্ট আৰু লাঞ্চৰ মাজৰ সময়খিনিত যিখিনি সময়ত ভোক লাগি থাকে সেই সময়খিনিত তেওঁলোকে ভেন্দি তিওৱা পানী খাব পাৰে এইদৰে 10 দিন বা 15 দিন আপোনালোকে খাই চাব আৰু কেনেকুৱা পাইছে আপোনালোকে সেইটো নিজে মন কৰি চাব যদি আপুনি মেদবহুলতাৰ সমস্যাত ভুগি আছে বা আপোনাৰ যদি কলেষ্ট্ৰল বাঢ়ি আছে আপুনি চিন্তা কৰিছে কেনেকৈ ওজন কমাব পাৰি বা কেনেকৈ কলেষ্ট্ৰল কমাব পাৰি তেন্তে আপুনি ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে বা আপুনি যদি এগৰাকী মহিলা আপোনাৰ PCODৰ সমস্যা আছে আপুনি চিন্তা কৰিছে কেনেকৈ ওজন কমাব পাৰি তেন্তে আপুনি ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে ইয়াৰ বাবে আপোনালোকে ৰাতিপুৱা খালী পেটতো ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে নাইবা তেনেকৈ যদি আপোনাৰ অসুবিধা হয় ব্ৰেকফাষ্ট খোৱাৰ আধা ঘণ্টা বা 45 মিনিটমানৰ আগত আপোনালোকে ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে বা ব্ৰেকফাষ্ট আৰু লাঞ্চৰ মাজৰ সময়খিনিত যিখিনি সময়ত আপোনালোকৰ ভোক লাগি থাকে সেই সময়খিনিত আপোনালোকে ভেন্দি তিওৱা পানী গিলাচ খাব পাৰে এইদৰে আপোনালোকে 10 দিন 15 দিন বা এমাহ পৰ্যন্ত খাই চাওক আৰু কেনেকুৱা পাইছে নিজে লক্ষ্য কৰি থাকক আৰু যিসকলে ওজন কমাব খুজিছে তেওঁলোকে ভেন্দিৰ চব্জি ৰেগুলাৰ খালেও তেওঁলোকে উপকৃত হ'ব কিন্তু বেছিকৈ তেল বা মছলা দি নাখাব আপোনালোকে বইল চব্জি হিচাপে খাব পাৰে নাইবা ভাপত সিজাই খাব পাৰে তেতিয়া আপোনালোকৰ বেছি লাভ হ'ব কাৰণ ভেন্দিত যথেষ্ট পৰিমাণে ফাইবাৰ আছে যিয়ে ওজন কমোৱাত সহায় কৰে আৰু ভেন্দি খালে সোনকালে পেট ভৰে সেইকাৰণে আপোনালোকে ভেন্দি চব্জি যদি বেছিকৈ লয় তেতিয়া ভাতৰ পৰিমাণ অট'মেটিকেলি কমি যায়
বিভিন্ন গৱেষণাই কয় যে ভেন্দিয়ে পুৰুষ আৰু মহিলাসকলৰ যৌন ক্ষমতা অটুট ৰখাটো সহায় কৰে। ভেন্দিত জিংক আছে যিয়ে পুৰুষসকলৰ কিছুমান যৌন সমস্যা সহজতে হ'বলৈ নিদিয়ে। গতিকে এইবিলাকেই হৈছে ভেন্দিৰ কিছুমান বিশেষ চমৎকাৰী গুণ। গতিকে আমি ভেন্দি মাজে সময়ে খাই থাকিব লাগে বা গৰম দিনত আমি সকলোৱে ভেন্দিৰ জুতি ল'ব লাগে। কিন্তু আপুনি যদি ভেন্দি বেছিকৈ খাই ভাল পায় বা আপুনি যদি ভেন্দি প্ৰয়োজনতকৈ বেছিকৈ খায় তেন্তে ভেন্দিৰ অপকাৰী গুণবিলাকৰ কথাও অকণমান জানি লওক। ভেন্দিত অক্সেলেটৰ পৰিমাণটো বেছিকৈ আছে, গতিকে বেছিকৈ ভেন্দি খাই থাকিলে কেতিয়াবা কিডনি ষ্টোন হোৱাৰ সম্ভাৱনাও নথকা নহয়। যিসকলে পানী কমকৈ খায় আৰু ভেন্দি বেছিকৈ খায় তেওঁলোকৰ কেতিয়াবা কিডনি ষ্টোন হোৱাৰ সম্ভাৱনাও থাকিব পাৰে। সেইকাৰণে কিডনি ষ্টোন ৰোগীক আমি ভেন্দি খাবলৈ মানা কৰোঁ, কাৰণ কিডনি ষ্টোন ৰোগীৰ ক্ষেত্ৰত ই পাথৰৰ চাইজ বঢ়োৱাটো সহায় কৰিব পাৰে। আৰু ভেন্দিত ফ্ৰুক্টান্স নামৰ এটা কাৰ্বহাইড্ৰেট থাকে, যিটো ফ্ৰুক্টান্স নামৰ কাৰ্বহাইড্ৰেট সকলোৱে হজম কৰিব নোৱাৰে। সেইকাৰণে কিছুমানে ভেন্দি খালে কেতিয়াবা পেটৰ সুখ হয়, ডায়েৰিয়া হয় বা কেতিয়াবা পেট ফুলে, পেট বিষ হয়, এনেকুৱা কিছুমান সমস্যা হ'ব পাৰে। অৱশ্যে সকলোৰে ক্ষেত্ৰত নহয়, কিন্তু কিছুমানৰ ক্ষেত্ৰত এনেকুৱা সমস্যা হ'লে আপোনালোকে নিজে সচেতন হ'ব লাগিব যে আপোনালোকক সেই বস্তুটোৱে বা ভেন্দিয়ে মনা নাই। গতিকে এইবিলাকেই হৈছে ভেন্দিৰ কিছুমান জানিবলগীয়া কথা। এতিয়া জানোৱা হওক কুন্দুলিৰ কিছুমান বিশেষ চমৎকাৰী ঔষধি গুণৰ কথা। যিসকলৰ নাৰ্ভৰ প্ৰব্লেম থাকে বা যিসকলৰ স্নায়ুজনিত বেমাৰ থাকে তেওঁলোকৰ কাৰণে কুন্দুলি হৈছে আটাইতকৈ উত্তম পাচলি। যিসকলৰ মৃগী বেমাৰ থাকে বা এপিলেপ্সি থাকে বা যিসকল ৰোগীৰ এলজাইমাৰ ডিজিজ থাকে তেওঁলোকৰ কাৰণে উত্তম পথ্য হৈছে কুন্দুলি। কুন্দুলি জণ্ডিচ ৰোগতো উপকাৰী, কাৰণ কুন্দুলিয়ে লিভাৰ ফাংচন ভাল কৰে। কুন্দুলি কিডনিৰ কাৰণেও উপকাৰী, কাৰণ কুন্দুলিত ছডিয়াম আৰু পটাছিয়ামৰ পৰিমাণটো কম থাকে। সেইকাৰণে ক্ৰনিক ৰেনেল ফেইলৰ ৰোগীয়েও কুন্দুলি খাব পাৰে। কুন্দুলিয়ে কিডনি ষ্টোন হোৱাটো বাধা প্ৰদান কৰে। তদুপৰি কুন্দুলিয়ে ইউৰিক এচিড কমোৱাটো সহায় কৰে। কিন্তু এই ক্ষেত্ৰত আপোনালোকে কুন্দুলি অলপমান বেলেগ ধৰণে খাব লাগিব। সেইটো হৈছে কুন্দুলি তিয়াই ৰখা পানী খাব লাগিব। যিসকলৰ ইউৰিক এচিডৰ সমস্যা আছে তেওঁলোকে কুন্দুলি তিয়াই ৰখা পানী, যিদৰে ভেন্দি তিয়াই ৰখা পানী খাইছিলে সেইদৰে আপোনালোকে কুন্দুলি তিয়াই ৰখাও পানী খাব পাৰে। কুন্দুলি তিয়াই ৰখা পানী খালে ইউৰিক এচিডৰ সমস্যা যথেষ্ট পৰিমাণে কমি যায়। আপোনালোকে 10 দিন, 15 দিন বা এমাহ পৰ্যন্ত যদি খাই চায় তাৰপিছত আপোনালোকে ইউৰিক এচিডৰ টেষ্টটো কৰাই চাব, তেতিয়া আপোনালোকে নিশ্চয় ইয়াৰ ফলাফলটো লাভ কৰিব। অৱশ্যে তাৰ লগতে ভাল ডায়েট আৰু কিছুমান আয়ুৰ্বেদিক ঔষধো গ্ৰহণ কৰিব লাগিব, তেতিয়া আপোনালোকে বেছি ভাল ৰিজাল্ট পাব। আৰু কুন্দুলি যথেষ্ট পৰিমাণে ফাইবাৰ থকাৰ কাৰণে পাইলছৰ সমস্যাৰ কাৰণে উপকাৰী, কনষ্টিপেশ্যনৰ সমস্যাত উপকাৰী, বা যিসকলৰ কলেষ্ট্ৰলৰ সমস্যা আছে, মেদবহুলতাৰ সমস্যা আছে তেওঁলোকৰ কাৰণেও কুন্দুলি হৈছে আটাইতকৈ উত্তম ঔষধ। গতিকে এইবিলাকেই হৈছে কুন্দুলিৰ বিশেষ কিছুমান চমৎকাৰী গুণ, যিবোৰ জানিলে আপোনালোকে বহুতো ৰোগৰ পৰা নিশ্চয় হাত সাৰি থাকিব পাৰিব। আৰু কুন্দুলি খালে বিশেষ কোনো অপকাৰিতা নাথাকে, কিন্তু যিসকলৰ পেটৰ সমস্যা সঘনাই হৈ থাকে তেওঁলোকে কেতিয়াবা কুন্দুলি ভাজি খালে হয়তো তেওঁলোকক অপকাৰ কৰিব পাৰে। বিশেষকৈ ৰাতি কুন্দুলি খালে কেতিয়াবা তেওঁলোকক উপকাৰ হোৱাৰ সম্ভাৱনা থাকে। গতিকে নিজেই নিজৰ হেলথৰ কথা নিজে জানি ল'ব লাগিব। আৰু আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় উপকৃত হৈছে, আৰু যদি ভাল পাইছে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ভিডিঅ' পাবলৈ যদি বিচাৰিছে তেন্তে প্লিজ কমেণ্ট কৰি জনাব। ষ্টে হেলদি, ষ্টে হেপ্পী।